Welcome, dear students, to my second class on the lesson Lost Spring Stories of Student Childhood by Jung. In the previous class, I told you about the title of the lesson Lost Spring, how it was apt and appropriate, and had also a discussion and line by line explanation from the very beginning of the lesson to the first line of the 15th page. And now I think it is better to have a revision of the previous class. So মই আশা কৰোঁ যে আগৰ ক্লাছৰ অকমান আগৰ ক্লাছটোৰ বিষয়ে কৈ দিয়াটো ভাল হ'ব। Lost spring আমি পাইছোঁ যে স্প্ৰিংটো হৈছে one of the four seasons which is full of energy and vitality, which is the symbol of energy and vitality and the symbol of physical desire. গোটেইবিলাক সিজনৰ ভিতৰত স্প্ৰিং সিজনটোকে আটাইতকৈ ভাল সিজন বা সুন্দৰ সিজন হিচাপে গণ্য কৰা হয়। স্প্ৰিং সিজনত চাৰিওফালে এটা সুন্দৰ সেউজীয়া পৰিৱেশ, গছ গছনি ধুনীয়া নতুন পাত ধৰে, ফল ফুল। ঠিক তেনেকুৱাকৈ এটা বছৰত there are four seasons in a year, ঠিক তেনেকুৱাকৈ there are four stages in a human life: childhood, adulthood, middle age and old age. So childhood is full of happiness. It is the full of happiness, it is the full of energy and vitality. Childhood can be compared to the spring season. জীৱনৰ এই চাৰিটা ষ্টেজৰ ভিতৰত আটাইতকৈ আনন্দকৰ সময়, where there is no any mental anxiety, where there is no any responsibility, there is no any sadness. তেনেকুৱা এটা ষ্টেজ হৈছে চাইল্ডহুড। আমাৰ কোনো দুখ কষ্ট নাই। সেই সময়খিনিত আমাৰ অৱশ্যে এটা সমস্যা আছে যে আমি পঢ়িব লাগে। পঢ়িব লগাতে আমাৰ হয়তো অসুবিধাৰ কথা, কিন্তু তাত বাহিৰে আমাৰ বাকী খুব আনন্দৰ কথা। ঘৰৰ দেউতা মায়ে অভিভাৱকে আমাক খোৱা লোৱা সকলোখিনি দিয়ে, আমি চিন্তা কৰিবলগীয়া একো নাই। গতিকে চাইল্ডহুড আৰু স্প্ৰিং সিজন এই দুটা তুলনা কৰিব পাৰি। কিন্তু দেখা গৈছে, বাট however there are thousands of millions of children all over the globe. হাজাৰ হাজাৰ লাখ লাখ চিলড্ৰেন আছে গোটেই পৃথিৱীত বা আমাৰ ভাৰতবৰ্ষত, যিসকলৰ জীৱনৰ পৰা শৈশৱকালৰ আনন্দ মাদকতাখিনি হেৰাই গৈছে। যিবিলাক চিলড্ৰেনে কেতিয়াও ভালকৈ পিন্ধিব পোৱা নাই, খাব পোৱা নাই, স্কুলত যাব পৰা নাই, বুকছ দেখা নাই, স্কুল বেগ দেখা নাই, ৱাটাৰ বটল দেখা নাই, টিফিন দেখা নাই, যাৰ থকাৰ কাৰণে কোনো ভাল এটা ঘৰ নাই। অৰ্থাৎ সেইসকল চিলড্ৰেনৰ পৰা জীৱনৰ স্প্ৰিং ইজ লষ্ট, স্প্ৰিং ইজ মিছড, স্প্ৰিং ইজ লষ্ট। শৈশৱকালৰ যি আনন্দ, যি স্প্ৰিং ছিজন, সেইটো তেওঁলোকৰ জীৱনৰ পৰা হেৰাই গৈছে। গতিকে এনেকুৱা কিছুমান চিলড্ৰেন, চাহেব অথবা মুকেশ অথবা সবিতা, এইসকল চিলড্ৰেনৰ দুখ দুৰ্দশাৰ কথা লষ্ট স্প্ৰিং লেচনটোত আনি যেনে খুব সুন্দৰভাৱে, ভেৰি ভিভিডলি, ভেৰি বিউটিফুলি, ভেৰি ৰিয়েষ্টিকেলি she describes তেওঁলোকৰ মিজাৰেবল কণ্ডিশ্যনটো খুব সুন্দৰভাৱে ইয়াত বৰ্ণনা কৰিছে। আমি ইতিমধ্যে গম পাইছোঁ যে the entire lesson is divided into two parts. First partটোৰ ফাৰ্ষ্ট লাইনটো আছিল sometimes I find a rupee in the garbage, আৰু এইটো পাৰ্টত চাহেবৰ কথা আমি পাম। আৰু ছেকেণ্ডটো পাৰ্ট আছিল I want to drive a car, ইয়াত মুকেশৰ বিষয়ে কোৱা হৈছে। গতিকে ফাৰ্ষ্ট লাইনটো আছিল, ফাৰ্ষ্ট পাৰ্টৰ ফাৰ্ষ্ট লাইন আছিল why do you do this, why are you doing so, তুমি কিয় এইটো কৰি আছা? The author is Jung asked Sahib, কাৰণ চাহেবে কি কৰি আছে? He was scrounging gold in the garbage dumps.
চাহেবে সোণ বিচাৰি আছে, গোল্ড। ফৰ হিম টু হিম গোল্ড ইজ এনিথিং ভেলুৱেবল। যিকোনো মূল্যৱান বস্তুৱে হৈছে কইনছ বা শ্বুজ, যিকোনো মূল্যৱান বস্তু, যিকোনো বস্তুৱে চাহেবৰ কাৰণে গোল্ড। চাহেবে এতিয়া গাৰ্বেজ ডাম্পত, ইন দ্য গাৰ্বেজ ডাম্প of the author's neighborhood, Sahib was searching for, Sahib was looking out, Sahib was scrounging gold. He was looking out anything valuable. যিকোনো মূল্যৱান বস্তু চাহেবে গাৰ্বেজ ডাম্পত বিচাৰি আছে, আৰু অথৰে কৈছে যে তুমি কিয় এইটো কৰি আছা, why are you doing so? তাৰ উত্তৰত চাহেবে কৈছিল কি বুলি, I have nothing else to do, মোৰ ইয়াৰ বাহিৰে কৰিবলগীয়া একো নাই, সেইবাবে মই এইটো কৰি আছো। চাহেবে বহুদিন আগতে ঢাকা বাংলাদেশৰ পৰা ইণ্ডিয়ালৈ আহিছে, ভাৰতবৰ্ষলৈ আহিছে, এখন নতুন চহৰৰ চিটিৰ সন্ধানত আহিছে। তাৰ কাৰণ কি? বিকজ দেয়াৰ ৱেৰ ষ্টৰ্মছ এণ্ড ফ্লাডছ। কাৰণ আমি জানো যে ঢাকা বা বাংলাদেশত প্ৰায়ে ধুমুহা হয়, বানপানী হয়, সেইবিলাকে তেওঁলোকৰ হোমছ এণ্ড ফিল্ডছবিলাক কি কৰিছে, চুৱেপ্ট এৱে, উটুৱাই লৈ যায়, ক্ষতিগ্ৰস্ত হৈছে তেওঁলোক বাৰে বাৰে। তাৰ কাৰণে তেওঁলোকে নিৰাপত্তাৰ কাৰণত তেওঁলোকে এখন নতুন চহৰলৈ গুচি আহিছে। অথৰ এনিজাঙে চাহেবক লগ পাইছে ৰাতিপুৱা, আৰু চাহেবক কৈছে why are you doing so? চাহেবে কৈছে I have nothing else to do, ইয়াৰ বাহিৰে মোৰ কৰিবলগীয়া একো নাই। তেতিয়া অথৰে কৈছে go to school, you should go to school, তুমি স্কুললৈ যোৱা। But at the same time, the author Jung immediately realized, she understood that her advice towards Sahib to go to school was a hollow one. It was a fruitless one. It was a meaningless one. চাহেবক যে স্কুললৈ যাব কৈছে অথৰে বুজি পাইছে যে এইটো তেওঁৰ চাহেবৰ প্ৰতি থকা যিটো উপদেশ, এইটো সম্পূৰ্ণভাৱে এটা বৃথা বা সম্পূৰ্ণভাৱে এইটো এটা অৰ্থহীন। Because there was no school in the neighborhood of Sahib, কাৰণ চাহেবৰ ওচৰ চুবুৰীয়াত কোনো স্কুল নাই। গতিকে এইটো তেওঁৰ এটা অৰ্থহীন আছিল, হলো ওৱান আছিল বুলি কৈছে, হলো ওৱান, অৰ্থহীন। চাহেবে অথৰক কৈছিল যে যদি কোনোবা এখন স্কুল সাজে মই নিশ্চিতভাৱে আহিম। অথৰে কৈছিল যে মই এখন তোমাৰ কাৰণে স্কুল সাজিম, তুমি আহিবানে? আৰু চাহেবে সম্পূৰ্ণ সন্মতি প্ৰদান কৰিছিল। তাৰ কিছুদিন পিছত যেতিয়া চাহেবে অথৰক লগ পালে, অথৰৰ ওচৰলৈ দৌৰি আহিল আৰু সুধিলে অথৰক, চাহেবে সুধিলে ইজ ইয়ৰ স্কুল ৰেডি? আপোনাৰ স্কুলখন ৰেডি হৈছেনে? আই এম ৰেডি টু গো টু ইয়ৰ স্কুল, বাট ইজ ইয়ৰ স্কুল ৰেডি? The author got embarrassed. The author got confused. বিপদীত পৰিল, because she made a false promise to build a school for Sahib and his friends. কাৰণ মিছা প্ৰতিশ্ৰুতি দিছিল, আৰু অথৰে সেইকাৰণে বিপদীত পৰিল। আৰু তেওঁ লগে লগে এইটো কথাও বুজি পালে যে এনেকুৱা চাহেবৰ নিচিনা দুখীয়া গৰীবৰ প্ৰতি সমগ্ৰ বিশ্বত, এভৰি কৰ্নাৰ অফ দ্য ৱৰ্ল্ড, পৃথিৱীৰ প্ৰতিটো চুকে কোণে হাজাৰ হাজাৰ মানুহে মিছা প্ৰতিশ্ৰুতি দি আহিছে, আৰু হয়তো অথৰ নিজেও তাৰ ব্যতিক্ৰম নহয়। আৰু সেইবাবে চাহেবতৰ নিচিনা দুখীয়া গৰীবৰ কাৰণে এই পৃথিৱীখন হৈছে এ ব্লিক ৱৰ্ল্ড, এখন কুৎসিত, আগলি, কদাকাৰময় পৃথিৱী। তাৰপিছতে এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট আমি পাইছোঁ, হোৱাট ইজ দ্য ফুল নেম অফ চাহেব? চাহেবৰ সম্পূৰ্ণ নামটো কি? চাহেব-ই আলম। খুব শুদ্ধকে, সুন্দৰভাৱে, উইথ কাৰেক্ট স্পেলিং তোমালোকে জানিব লাগিব, লিখিব লাগিব, এক্সামত আহিয়ে থাকে, ফ্ৰিকুৱেণ্টলি আহিয়ে থাকে এইটো। হোৱাট ইজ দ্য ফুল নেম অফ চাহেব? চাহেব-ই আলম। এণ্ড হোৱাট ইজ দ্য মিনিং অফ চাহেব-ই আলম? হোৱাট ইজ দ্য মিনিং অফ চাহেব's ফুল নেম? লৰ্ড অফ দ্য ইউনিভাৰ্ছ। খুব কাৰেক্টলি, খুব সুন্দৰ, একেবাৰে শুদ্ধকে জানিব লাগিব, লৰ্ড অফ দ্য ইউনিভাৰ্ছ। কিন্তু চাহেবে যদি তাৰ নামৰ অৰ্থটো জানিলেহেঁতেন, he would not have believed it. কি কাৰণত? কাৰণ সি এনেকুৱা এটা ল'ৰা যাৰ ভৰিত জোতা চেণ্ডেল নাই, who is walking barefoot. Is it possible that he was a lord of the universe? সম্ভৱ নেকি এইটো যে গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ সি মালিক, গৰাকী, লৰ্ড?
কেতিয়াও নহয়। সেইকাৰণে সি কোনো বুদ্ধে এইটো বিশ্বাস নকৰিলেহেঁতেন। তাৰপিছতে আমি পাইছোঁ যে চাহেবৰ ফ্ৰেণ্ডছৰ কথা কৈছে, এন আৰ্মি অফ বেয়াৰফুট বয়জ, খালী ভৰিৰে ঘূৰি ফুৰা কিছুমান লগ বন্ধুৱে হৈছে চাহেবৰ ফ্ৰেণ্ডছ। আৰ্মি মিনছ গ্ৰুপ। তাৰপিছতে এটা ইম্পৰ্টেণ্ট কথা পাইছোঁ যে এই যে খালী ভৰিৰে ল'ৰা ছোৱালীবিলাক ঘূৰি আছে তাৰ কাৰণ কি? ফাৰ্ষ্ট এণ্ড ফৰমষ্ট ৰিজন ইজ লেক অফ মানি, অভাৱ অনাটন, টকা পইচাৰ আৰ্থিক অভাৱ অনাটন। এণ্ড ছেকেণ্ডলি ট্ৰেডিশ্যন। কিন্তু but however the author is surprised to believe the second cause, that is the tradition. অথৰে কিন্তু ট্ৰেডিশ্যনটো মানি ল'ব খোজা নাই। পৰম্পৰাৰ কাৰণে মানুহে খালী ভৰিৰে ঘূৰি ফুৰে বুলি অথৰে নিজকে বিশ্বাস কৰিবলৈ টান পাইছে। আৰু সেইবাবে আমি 15 পেজৰ প্ৰথমতে এটা সুন্দৰ ষ্টৰী এটা তেওঁ বৰ্ণনা কৰিছে। আমি এইটো পাম এতিয়া। ষ্টৰীটোৰ জৰিয়তে তেওঁ দেখাই দিব খুজিছে যে কি ধৰণে চাহেবতে আচলতে ট্ৰেডিশ্যন নহয়, লেক অফ মানিৰ কাৰণেহে খালী ভৰিৰে ঘূৰি ফুৰি আছে, আৰ্থিক অভাৱ অনাটনৰ কাৰণে যে খালী ভৰিৰে ঘূৰি আছে, সেই কথাখিনি প্ৰমাণ কৰাৰ কাৰণে এটা খুব সুন্দৰভাৱে ষ্টৰী এটা ইয়াত উত্থাপন কৰিছে। আমি এতিয়া তালৈকে আগবাঢ়িম। চাই যাবা। I remember a story a man from Udupi once told me. Here I refers to the author Ranjit Jung. And Udupi is a town in Karnataka. কৰ্ণাটকৰ এখন ঠাই। সেই ঠাইখনৰ এজন মানুহে অথৰক এটা ষ্টৰী কৈছিল। As a young boy, he would go to school past an old temple where his father was a priest. Whenever the man was a young boy, যিজন মানুহে অথৰক কাহিনীটো কৈছে তেওঁৰ শৈশৱকালৰ কাহিনী। যেতিয়া তেওঁ এজন সৰু ল'ৰা আছিল, তেওঁ এটা অল্ড টেম্পলৰ সন্মুখে স্কুলত গৈছিল। এণ্ড হিজ ফাদাৰ ৱাজ এ প্ৰিষ্ট ইন দেট অল্ড টেম্পল। আৰু সেই অল্ড টেম্পল, পুৰণি টেম্পলটোত, মন্দিৰটোত সেই মানুহজনৰ বা সেই শিশুটিৰ দেউতাক আছিল এজন প্ৰিষ্ট, পুৰোহিত। He would stop briefly at the temple and pray for a pair of shoes. ল'ৰাটোৱে, শিশুটোৱে স্কুললৈ যাওঁতে সদায় মন্দিৰৰ সন্মুখত অকণমান সময় ৰৈছিল, ভগৱানক প্ৰাৰ্থনা জনাইছিল যাতে সি এযোৰ জোতা পায়। 30 years later, I visited his town and the temple, which was now drowned in an air of desolation. তাৰ 30 বছৰ পিছত, 30 years later, অথৰ এনিজেঙে নিজে সেই উদুপিলৈ গ'ল, সেই টেম্পলটো দৰ্শন কৰিলে আৰু দেখা পালে যে গোটেই ঠাইখিনি এতিয়া কি হৈছে? ড্ৰাউন ইন এন এয়াৰ অফ ডিচলেশ্যন। ডিচলেশ্যন, নিৰ্জনতা, নিৰ্জনতাত ডুব গৈছে। কোনো হাইৰুমি নাই, একেবাৰে চাইলেণ্ট পৰিৱেশ। ইন দ্য বেকয়াৰ্ড where lived the new priest, there were red and white plastic chairs. দেখা গ'ল in the backside of the in the backside of the temple, in the backside of the temple, টেম্পলৰ পিছফালে এটা কি হৈছে? এজন নতুন পুৰোহিত আহিছে, নিউ প্ৰিষ্ট। আৰু নিউ প্ৰিষ্টৰ ঘৰত ৰেড আৰু হোৱাইট প্লাষ্টিক চেয়াৰ আছে, প্লাষ্টিক চেয়াৰ। A young boy dressed in a grey uniform, wearing socks and shoes, arrived panting and threw his school bag on a folding bed. যেতিয়া অথৰ এনিজন সেই পৃষ্ঠৰ ঘৰত আছে, তেওঁ লক্ষ্য কৰিলে যে এটা ইয়ং বয় স্কুলৰ পৰা আহিছে, খুব সুন্দৰভাৱে সাজ পোছাক পিন্ধি আহিছে, লগত স্কুল ইউনিফৰ্ম আছে, তাৰ স্কুল বেগ আছে, চক্স এণ্ড শ্বুজ আছে, জোতা মোজা আছে, আনকি ফল্ডিং বেড আছে। নতুন পুৰোহিতৰ ঘৰত ফল্ডিং বেড আছে। আৰু এই ষ্টুডেণ্টটোৱে তাৰ স্কুলৰ বেগখন দূৰৰ পৰাই, আমি যিটো কাম কৰোঁ স্কুলৰ পৰা আহি, কলেজৰ পৰা আহি, ঠিক তেনেকুৱাকৈ সেই ল'ৰাটোৱেও, ষ্টুডেণ্টটোৱে কি কৰিছে? তাৰ স্কুল বেগটো বিচনাত ফল্ডিং বেডত দলিয়াই দিছে। তোমালোকে চাই যাবা দেই, মন কৰিবা। ফল্ডিং বেড, স্কুল বেগ, socks and shoes, plastic chairs. Very important. Looking at the boy, I remembered the prayer another boy had made to the goddess when he had finally got a pair of shoes. Let me never lose them. এই ল'ৰাটোক দেখাৰ লগে লগে অথৰৰ মনলৈ আহিল সেই আগৰ সেই মানুহজনৰ কাহিনী, সেই মানুহজনৰ শৈশৱকালৰ কাহিনী,
যিজন মানুহে সৰুকালত স্কুললৈ যাওঁতে এটা অল্ড টেম্পলৰ সন্মুখেদি গৈছিল, যিটো টেম্পলত তেওঁৰ দেউতা প্ৰিষ্ট আছিল, আৰু যিটো ল'ৰাই ভগৱানৰ ওচৰত জোতাযোৰৰ কাৰণে প্ৰাৰ্থনা কৰিছিল, প্ৰে কৰিছিল, তেওঁ এটা ডিফাৰেঞ্চ দেখা পালে। তেওঁ আছিল সেই আগৰ সেই যিজন মানুহে কাহিনীটো কৈছিল, হি ৱাজ অলছ' son of priest, আৰু এতিয়াও এই যে স্কুলৰ পৰা আহিছে এইজনো son of priest। কিন্তু সেই son of priest আৰু এই son of priestৰ মাজত এটা সাংঘাতিক ডিফাৰেঞ্চ। তেওঁ আহিছিল খালী ভৰিৰে, ভগৱানক প্ৰাৰ্থনা কৰিছিল জোতাৰ কাৰণে, আৰু এইজন ল'ৰাই কিন্তু কি কৰিছে, খুব সুন্দৰভাৱে স্কুল ইউনিফৰ্ম, জোতা মোজা, চক্স এণ্ড শ্বুজ, ৱাটাৰ বটল, স্কুল বেগ চব লৈ আহিছে। ঘৰতো তাৰ খুব সুন্দৰ আচবাব আছে, প্লাষ্টিক চেয়াৰ আছে, ফল্ডিং বেড আছে। আৰু I remember the prayer another boy had made to the goddess when he had finally got a pair of shoes, let me never lose them। আৰু সেই আগৰ সেই ল'ৰাটোৱে ভগৱানক প্ৰাৰ্থনা কৰি কৰি ফাইনেলি he got a pair of shoes, এযোৰ জোতা পাইছিল, আৰু ভগৱানক প্ৰাৰ্থনা কৰিছিল। নেক্সট টাইম he again prayed to the goddess of God, হে ভগৱান, যাতে মোৰ এই যিযোৰ জোতা পালো এইযোৰ যাতে মই কেতিয়াও হেৰাবলগীয়া নহয়। The goddess had granted his prayer, ভগৱানে তেওঁৰ প্ৰাৰ্থনাত সন্তুষ্ট হৈছিল, accepted his prayer। Young boys like the son of the priest now wore shoes, আৰু আমি যদি আজি চাওঁ in our society, son of the priest now wearing shoes। আমাৰ যিবিলাক এতিয়া প্ৰিষ্ট আছে তেওঁলোকৰ ল'ৰা ছোৱালী এতিয়া জোতা চেণ্ডেল পিন্ধে, স্কুলত যায়, স্কুল বেগ লয়, ইউনিফৰ্ম পৰিধান কৰিছে, তেওঁলোকে they are not walking barefoot, খালী ভৰিৰে ঘূৰি থকা নাই। But many others like the rag pickers in my neighborhood remain shoeless। কিন্তু অথৰ এনিজনে কৈছে যে তেওঁৰ নেইবাৰহুডত এতিয়াও আন বহুতো ল'ৰা ছোৱালী আছে, ৰেগ পিকাৰ্ছ আছে, যিসকলে নেকি এতিয়াও খালী ভৰিৰে ঘূৰি আছে। They have no shoes, they have no chappals, তেওঁলোকৰ জোতা চেণ্ডেল নাই। Rag pickers mean those who pick up rags, লেতেৰা জাবৰ জোথৰ আৱৰ্জনা, যিয়ে লেতেৰা জাবৰ জোথৰ আৱৰ্জনা বুটলি জীৱন যাপন কৰি আছে, তেওঁলোক হৈছে ৰেগ পিকাৰ্ছ। পথৰ এনিজমৰ ওচৰ চুবুৰীয়া ঠাইত এতিয়াও আন বহুতো এনেকুৱা জাবৰ জোথৰ বুটলি জীৱন যাপন কৰা ৰেগ পিকাৰ্ছ আছে, যিসকলৰ ভৰিত কিন্তু এতিয়াও জোতা চেণ্ডেল নাই, খালী ভৰিৰে ঘূৰি আছে। কিন্তু তাৰ বিপৰীতে প্ৰিষ্ট বা প্ৰিষ্টৰ চনে কিন্তু এতিয়া কি কৰিছে, তেওঁলোকৰ পৰিৱৰ্তন হ'ল। আগৰ এটা সময়ত প্ৰিষ্টসকলে খালী ভৰিৰে ঘূৰিছিল, এতিয়া কিন্তু নুঘূৰে, তেওঁলোকৰ জোতা চেণ্ডেল আছে। অৰ্থাৎ কি হ'ল, প্ৰিষ্টসকল ধনী হ'ল, দে বিকাম নাও ৰিচ, তেওঁলোকৰ টকা পইচা হ'ল, সেইকাৰণে তেওঁলোকে এতিয়া জোতা চেণ্ডেল পিন্ধিব পৰা হ'ল, স্কুলত যাব পৰা হ'ল, ইউনিফৰ্ম পিন্ধিব পৰা হ'ল। কিন্তু ৰেগ পিকাৰ্ছবিলাক দুখীয়া হৈ থাকিল, গৰীব হৈ থাকিল, তেওঁলোকৰ টকা পইচা নহ'ল, সেইকাৰণে তেওঁলোকে খালী ভৰিয়ে ঘূৰি থাকিল। ট্ৰেডিশ্যনৰ কাৰণে নহয়, ইট ইজ দ্য লেক অফ মানি, অভাৱ অনাটনৰ বাবেহে ৰেগ পিকাৰ্ছসকলে এতিয়া খালী ভৰি থাকিল। গতিকে এই ধৰণে এই ষ্টৰিটোৰ জৰিয়তে অথৰে এনিজনে এই কথাটোকে বুজাব খুজিছে যে লেক অফ মানিৰ কাৰণে আমাৰ সমাজত ৰেগ পিকাৰ্ছসকল খালী ভৰিৰে আছে, কিন্তু ট্ৰেডিশ্যনৰ কাৰণে নহয়। মই আশা কৰিছোঁ তোমালোকে নিশ্চয় এইখিনি বুজি পাইছা। নেক্সট পেৰেগ্ৰাফ। My acquaintance with the barefoot rag pickers leads me to Simapuri, a place on the periphery of Delhi, yet miles away from it metaphorically। অথৰে কৈছে যে এই বেয়াৰফুট ৰেগ পিকাৰ্ছবিলাকৰ লগত তেওঁৰ যিটো একুৱেইণ্টেঞ্চ হ'ল, চিনা পৰিচয় হ'ল, তাৰ জৰিয়তে অথৰে এদিনাখন সীমাপুৰীলৈ গ'ল। সীমাপুৰীলৈকে গ'ল, আৰু সীমাপুৰীখন ক'ত অৱস্থিত, এক্সামত আহে, where is Simapuri situated? Simapuri is situated or located on the periphery of Delhi, দিল্লীৰ অন্তৰ্গত এখন ঠাই। দিল্লীৰ পেৰিফেৰি মানে হ'ল এজ, বৰ্ডাৰ, সীমান্তৱৰ্তী ঠাই, দিল্লীৰ সীমান্তৱৰ্তী ঠাই, দিল্লীৰ অন্তৰ্গত ঠাই, সীমান্তৱৰ্তী ঠাই, on the periphery of Delhi, yet miles away from it metaphorically,
কিন্তু মেটাফৰিকেল চেঞ্জত, চিম্বলিক চেঞ্জত বা আক্ষৰিক অৰ্থত দিল্লীৰ যদিও অন্তৰ্গত বুলি কৈছে, দিল্লীৰ পৰা কিন্তু যেন বহু নিলগত। চিম্বলিক অৰ্থত, চিম্বলিক মানে কেনেকুৱা অৰ্থত? ভৌগোলিক ক্ষেত্ৰত জিঅ'গ্ৰাফিকেলি সীমাপুৰীখন হৈছে দিল্লীৰ ভিতৰৰ এখন ঠাই, কিন্তু তাত এনেকুৱা কিছুমান মানুহ আছে ইমান দুৰ্বিষহভাৱে জীৱন যাপন কৰিছে, অভাৱ অনাটনত আছে, খালী ভৰি আছে, জোতা চেণ্ডেল নাই, সাজ পোছাক নাই, স্কুল দেখা নাই, কিতাপ দেখা নাই, গাৰ্বেজ ডাম্পৰ পৰা বস্তু বুটলি খাব লগা হৈছে। দিল্লীৰ অন্তৰ্গত ঠাই এখনৰ মানুহৰ এই হৈছে জীৱন ধাৰণৰ প্ৰণালী। গতিকে ভৌগোলিক ক্ষেত্ৰত যদিও দিল্লীৰ অন্তৰ্গত ঠাই, মেটাফৰিকেল চেঞ্জত কিন্তু দিল্লীৰ পৰা যেন বহু নিলগত। দিল্লীৰ যিটো যান্ত্ৰিকতা, এই যান্ত্ৰিকতাই এইসকল মানুহক এতিয়াও ঢুকি পোৱা নাই। গতিকে এনেকুৱা এখন ঠাইলৈকে পথৰে নিজকে গুচি গৈছে। Those who live here are squatters. Squatters মানে কি? ইলিগেল মাইগ্ৰেণ্ট, ৰেফিউজি, অবৈধ দখলকাৰী, যি অবৈধভাৱে আহিছে। Who came from Bangladesh back in 1971. বাংলাদেশৰ পৰা 1971 আহিছিল। Sahib's family is among them. চাহিবতৰ পৰিয়ালটো এইবিলাক স্কুৱেটাৰৰ ভিতৰত অন্যতম। সীমাপুৰী was then wilderness, জনবসতি শূন্য। যিটো সময়ত চাহেব বা চাহেবৰ পৰিয়াল বাংলাদেশৰ পৰা আহিছিল দিল্লীলৈ, সীমাপুৰীলৈ, অৰ্থাৎ 1971, সেই সময়ত সীমাপুৰীত কিন্তু মানুহৰ সংখ্যা একেবাৰে কম আছিল, জনবসতি শূন্য আছিল। It still is, but it is no longer empty. এতিয়াও তেনেকুৱাকৈ আছে, কিন্তু অথৰে আশা কৰিছে যে বেছি দিনলৈকে এনেকুৱাকৈ নাথাকিব। কাৰণ আমি জানো যে এই যিবিলাক বাংলাদেশী, তেওঁলোক এঘৰ দুঘৰ অহাৰ লগে লগে অতি কম দিনৰ ভিতৰতে চাৰিওফালে আৰু মানুহৰ সংখ্যাটো তৎক্ষণাত বাঢ়ি যায়। In structures of mud with roofs of tin and tarpaulin, devoid of sewage, drainage or running water, live 10,000 Rakpikas. These are very important. আনকি তোমালোকক 5 মাৰ্কছৰ লং কুৱেশ্যন দিয়ে, এই পেৰাগ্ৰাফটোৰ পৰা আহে। তাৰোপৰি ভিতৰৰ পৰা বহু শ্বৰ্ট কুৱেশ্যন আছে। তেওঁলোকৰ সীমাপুৰীৰ যিটো ষ্ট্ৰাকচাৰ, তেওঁলোকৰ ঘৰ দুৱাৰৰ কথা কৈছে, মেড অফ মাড, মাটিৰে নিৰ্মিত, উইথ ৰুফছ অফ টিন এণ্ড টাৰ্পলিন, তেওঁলোকৰ ছালবিলাক টিঙৰ, টাৰ্পলিন প্লাষ্টিকৰ, ত্ৰিপালৰ। আমাৰ ইয়াত টিঙৰ ঘৰ বুলি ক'লে কোনো ভাবিবলগীয়া নাই, ধনী মানুহ। কিন্তু দিল্লীৰ নিচিনা ঠাইত টিঙৰ ঘৰ দেখিবলৈ নাপায়, ত্ৰিপালৰ ঘৰ দেখিবলৈ নাপায়, তেওঁলোক তাৰমানে অতি দুখীয়া। Devoid of sewage, drainage, sewage বা drainage একেই কথা, ড্ৰেইন চিষ্টেম, or running water, তেওঁলোকৰ কোনো ড্ৰেইন চিষ্টেম নাই সীমাপুৰীত, কোনো ৰানিং ৱাটাৰ নাই। Devoid ৰ লগত প্ৰিপজিশ্যন অফ ইজ ইউজড। Devoid of মানে শূন্য, নাই, বঞ্চিত হৈ আছে তেওঁলোক। Live 10,000 Rakpikas, আৰু এনেকুৱা এই সীমাপুৰীত এই ধৰণে প্ৰায় 10,000 Rakpikas বাস কৰি আছে। They have lived here for more than 30 years without an identity. 30 বছৰতকৈও 1971 পৰা এতিয়ালৈকেতো বহু বেছি বছৰ হ'ব তেওঁলোকে ইয়াত আছে। They have no identity, তেওঁলোকৰ কোনো কিন্তু পৰিচয় নাই। Without permits, তেওঁলোকৰ কোনো পাৰ্মিশ্যন নাই। But with ration cards that get their names on voters list, কিন্তু তেওঁলোকৰ ৰেচন কাৰ্ড আছে, যাৰ জৰিয়তে তেওঁলোকে বিনা পইচাত বা কম পইচাত তেওঁলোকে বিভিন্ন খাদ্যবস্তুবিলাক তেওঁলোকে পায়, আৰু তাৰ জৰিয়তে ৰেচন কাৰ্ডৰ জৰিয়তে তেওঁলোকৰ ভোটাৰ লিষ্টত নাম অন্তৰ্ভুক্ত হৈছে। And enable them to buy grain, তেওঁলোকে খাদ্যবস্তু তাৰ পৰা কিনিব পাৰে। Food is more important for survival than an identity. This is a very important line. Food is more important for survival than an identity. পৰিচয়তকে সার্ভাইভেলৰ কাৰণে, সার্ভাইভ কৰাৰ কাৰণে, জীয়াই থাকিবৰ কাৰণে দৰকাৰ কি হয়? পৰিচয়ৰ নহয়, ফুড, খাদ্য বস্তু। সকলো শ্ৰেণীৰ মানুহৰ কাৰণে
তেওঁ যি আইডেণ্টিটিয়ে নহওক, তেওঁ যি শ্ৰেণীৰ যি ক্লাছৰ মানুহেই নহওক, হি অলৱেজ নিড ফুড টু লিভ হিজ লাইফ। জীয়াই থাকিবৰ কাৰণে আমাক কি লাগিব? ফুড লাগিব, আইডেণ্টিটি নহয়। If at the end of the day we can feed our families and go to bed without a lacking stomach, we would rather live here than in the fields that gave us no grain, say a group of women in tattered saris, when I asked them why they left their beautiful land of green fields and rivers. The author and his son visited Simapuri, and she met some women who were wearing tattered saris, torn out saris. পুৰণা শাৰী পিন্ধি আছে কেইগৰাকীমান মহিলা সীমাপুৰীত। অথৰে লগ ধৰিছে তেওঁলোকক সুধিছে, আপোনালোকে কিয় ঢাকা বা বাংলাদেশত গুচি আহিছে? ইয়াততো খোৱা লোৱাৰ অভাৱ, ইয়াত আপোনালোকে একো পোৱা নাই। তাত বিউটিফুল লেণ্ড অফ গ্ৰীণ ফিল্ডছ এণ্ড ৰিভাৰ্ছ আছিল, তাত আপোনালোকৰ সা সম্পত্তি প্ৰপাৰ্টি বহুত আছিল, কিন্তু কিয় আহি গুচি? তাৰ উত্তৰত এগৰাকী মহিলাই কৈছে, যিগৰাকী মহিলাই কি টাৰ্ট শাৰী পিন্ধি আছে, ফটা চিঙা শাৰী পিন্ধি আছে, if at the end of the day we can feed our families and go to bed without an aching stomach, aching, painful stomach, পেট, আমাৰ পেটত কেতিয়া বিষ উঠে, কেতিয়া কষ্ট পাওঁ, যেতিয়া আমি লঘোণে থাকোঁ। মহিলাগৰাকীয়ে কৈছে যে যদি দিনটোৰ অন্তত আমি পৰিয়ালৰ আটাইয়ে যদি এসাঁজ খাই বিচনাত উঠিব পাৰোঁ, নিশাৰ ভাগত যদি আমি পেটটোত কোনো ধৰণৰ দুখ বা কষ্ট অনুভৱ নকৰাকৈ নিশাটো আমি কটাব পাৰোঁ, তেনেহ'লে we would rather live here than the fields that gave us no grain. তেনেহ'লে আমি খাব নাপালেও ইয়াত থকাটো ভাল, তাত আমাৰ মাটি বাৰী সম্পত্তি আছে, কিন্তু খেতি কৰিলে কি হয়, ষ্টৰ্মে আহি এইবিলাক ডেষ্ট্ৰয় কৰি পেলায়, নষ্ট কৰি পেলায়, আমি খাব নাপাওঁ। গতিকে তাত প্ৰপাৰ্টি থাকিলেও তাত সেইবিলাক চাই থাকিবহে লাগিব, তাতকৈ আমি ইয়াত থকাটো বেছি আমাৰ কাৰণে ভাল বা নিৰাপদ। Wherever they find food, they pitch their tents that become transit homes. য'তেই তেওঁলোকে খাদ্য বস্তু বিচাৰি পায়, তাতেই তেওঁলোকে কি কৰে, তেওঁলোকৰ ট্ৰেনজিট, টেম্পৰাৰী, অস্থায়ী ঘৰ নিৰ্মাণ কৰে। pitch their tents, তেওঁলোকে তেওঁলোকৰ কেম্প সাজে, অস্থায়ী কেম্পবিলাক তৎক্ষণাতে নিৰ্মাণ কৰে। Children grow up in them, তেনেকুৱা অস্থায়ী ঘৰতে তেওঁলোকৰ ল'ৰা ছোৱালীবিলাক ডাঙৰ দীঘল হয়, becoming partners in survival, আৰু সেই টেম্পৰাৰী হোমছবিলাক এই চিলড্ৰেনবিলাকৰ পাৰ্টনাৰ হৈ উঠে। And survival in Simapuri means rack picking. This is also very important for one more question. Survival in Simapuri means rack picking. In Simapuri, one survives by means of rack picking. Rack picking or জৰিয়তে সীমাপুৰীত মানুহবিলাকে জীৱন যাপন কৰে। Through the years, it has acquired the proportions of a fine art. এই যিটো ৰেক পিকিং কাৰ্য বছৰ বছৰ ধৰি তেওঁলোকৰ লগত অহৰহ চলি আছে, আৰু এইটো এটা আৰ্টত ৰূপান্তৰিত হৈছে। ৰেক পিকিং যেন তেওঁলোকৰ কাৰণে এটা কলাত পৰিণত হৈছে। গাৰ্বেজ টু দেম ইজ গোল্ড। দিছ ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট লাইন। পৰীক্ষাত আহি থাকে, এক্সপ্লেইন কৰিব দিয়ে। তেওঁলোকৰ কাৰণে গাৰ্বেজ, লেতেৰা জাবৰ জোথৰ আৱৰ্জনা গাৰ্বেজ কেনেকুৱা, লাইক গোল্ড, সোণৰ নিচিনা। It is their daily bread, a roof over their heads, even if it is a leaking roof. But for a child, it is even more. এই গাৰ্বেজবিলাক তেওঁলোকৰ কাৰণে দৈনন্দিন খাদ্য বস্তু, ডেইলি ব্ৰেড। গাৰ্বেজৰ পৰাই তেওঁলোকে জীয়াই আছে। এ ৰুফ অভাৰ দেয়াৰ হেডছ, তেওঁলোকৰ মূৰৰ ওপৰৰ ছাল, though it is a leaking roof, যদিও তেওঁলোকৰ এই মূৰৰ ওপৰৰ ছালখন যদিও লিকিং বুলি কৈছে, যদিও ফুটা ফাটা চিঙা ভঙা, তথাপিতো এই গাৰ্বেজৰ মাজতেই কিন্তু তেওঁলোকে জীৱন যাপন কৰিছে। আৰু চিলড্ৰেনসকলৰ কাৰণে এই গাৰ্বেজ ইয়াতকৈ যেন অধিক মূল্যৱান, ভেৰি
precious or valuable for the children. I sometimes find a rupee, even a 10 rupee note, child says, his eyes lighting up. Sahibe othoro koise, I sometimes find a rupee. Moi maje samoy atoka pao. Aru ketiaba tokia notu pao. Sahibor chokuruta ujjol hoi uthiche. When you can find a silver coin in a heap of garbage, you don't stop scrounging, for there is hope of finding more. Sahibe koise, যে যেতিয়া কোনোবাই গার্বেজ ডাম্পত বা হিপ অফ গার্বেজত যেতিয়া এটা কইন পায়, সিলভার কইন পায়, হি শুড নট স্টপ স্ক্রাউঞ্জিং, বিচৰাটো বন্ধ কৰিব নালাগে। কাৰণ কি? দেয়াৰ ইজ হোপ অফ ফাইণ্ডিং মোৰ, সামথিং মোৰ ভেলুৱেবল, কিবা এটা বেছি মূল্যৱান পোৱাৰ সম্ভাৱনা আছে, হয়তো গোল্ড কইন পাব পাৰে তাত। It seems that for children, garbage has a meaning different from what it means to their parents. This is also very important. Garbage or meaning, children or beleg, parents or beleg. Garbage has different meaning for the children and for the parents. For the children, it is wrapped in wonder. Children or garbage or meaning ki wrapped in wonder. Rahashore poripurna, rahashyamoy, wrapped in wonder. For the elders, it is a means of survival. Ako elder সকলৰ কাৰণে, জ্যেষ্ঠজনৰ কাৰণে গাৰ্বেজৰ মিনিং হ'ল মিনছ অফ সাৰ্ভাইভেল, জীয়াই থকাৰ একমাত্ৰ উপায়। কেৱল জীয়াই থকাৰ কাৰণে গাৰ্বেজ ব্যৱহাৰ কৰে এল্ডাৰসকলে বা পেৰেণ্টছসকলে, কিন্তু তাৰ বিপৰীতে চিলড্ৰেনবিলাকৰ কাৰণে গাৰ্বেজৰ মিনিং অতি ৰহস্যময়। গাৰ্বেজত যি বস্তুৱে পায় তেওঁলোকে, প্ৰতিটো বস্তুৱে যথেষ্ট মূল্যৱান তেওঁলোকৰ অন্তৰত, তেওঁলোকৰ হৃদয়ত, সকলো বস্তুৱে তেওঁলোকৰ কাৰণে যেন দৰকাৰী হৈ পৰে। One winter morning, I see Sahib standing by the fenced gate of the neighborhood club, watching two young men dressed in white playing tennis. এদিনাখন উইণ্টাৰ মৰ্ণিং, অথৰ এনি জঙে সাহেবক দেখা পাইছিলে। সাহেব was standing by the fenced gate of the neighborhood club. ওচৰ চুবুৰীয়াৰ ওচৰৰ এটা ক্লাব ঘৰৰ সন্মুখত সাহেব থিয় দি আছে। And he was watching two young men inside the gate who were playing tennis. দুজন ডেকা ল'ৰাই ক্লাব ঘৰৰ কেম্পাছটোত টেনিছ খেলি আছে আৰু তেওঁলোকে হোৱাইট ড্ৰেছ, they were wearing white dress. I like the game, he hums, content to watch it standing behind the fence. Sahibe নিজে নিজে কৈছে, I like the game, মই গেম ভাল পাওঁ। Content to watch it standing behind the fence. He was satisfied, he was content. তেওঁ যথেষ্ট সন্তুষ্ট হৈছিল, চাই সন্তুষ্ট হৈছিল খেলখন চাই পালে। তেওঁ ৰাস্তাৰ পৰা চাই আছে, বেৰৰ বাহিৰৰ পৰা, ফেন্সৰ বাহিৰৰ পৰা চাই আছে, কিন্তু খুব satisfied, খুব সন্তুষ্ট। I go inside when no one is around. He admits the gatekeeper lets me use the swing. সাহেবে আকৌ কৈছে, যেতিয়া কোনো নাথাকে কাষত, ইয়াত কোনো যেতিয়া নাথাকে, মই ভিতৰলৈ সোমাই যাওঁ আৰু গেটকিপাৰজনে মোক এই যে সুইংখন, জুলনাখন, ক্লাব ঘৰত থকা যে জুলনাখন, এইখন জুলনা মোক ব্যৱহাৰ কৰিব দিয়ে, মই জুলনাখনত উঠো, যথেষ্ট আনন্দ অনুভৱ কৰোঁ। গতিকে এই ধৰণে চাহিবে অথৰক তাৰ মনোবেদনাবিলাক, দুখ কষ্টবিলাক ব্যক্ত কৰি আছে। Sahib too is wearing tennis shoes that look strange over his discolored shirt and shorts. আজি সাহেবে
কিন্তু খালী ভৰি নাই। টেনিছ শ্বু পিন্ধি আছে, এটা ডিছকালাৰ্ড চাৰ্ট আৰু হাফ পেণ্ট পিন্ধি আছে, তাৰ লগত এযোৰ জোতা, টেনিছ জোতা, আৰু এই গোটেই হাফ পেণ্টৰ লগত জোতাযোৰেৰে সৈতে চাহেবক ষ্ট্ৰেঞ্জ দেখা গৈছে, আচৰিত অদ্ভুত লাগিছে তাক। Someone gave them to me. He says in the manner of an explanation. কোনোবাই এইযোৰ মোক দিছে, but he does not know. He does not know who gives him. কোনে দিছে নাজানে। The fact that they are discarded shoes of some rich boy who perhaps refused to wear them because of a hole in one of them does not bother him. এই যে সাহেবে জোতাযোৰ পাইছে, হয়তো কোনোবা ধনী ঘৰৰ ৰিচ বয় গাৰ্বেজত পেলাই দিছিল, because there was a hole in one of the shoes. কাৰণ জোতা দুইপাতৰ এপাতত পুৰণি হৈ যোৱা কাৰণে এটা হোল হৈছে, বিন্ধা হৈছে, জোতাটো ফাটি গৈছে। ৰিচ বয়ে তেনেকৈ পিন্ধি নাথাকে, গাৰ্বেজত পেলাই দিছে, চাহেবে গৈ হয়তো সেইপাত পাই খুব আনন্দ মনে তাৰ পৰা লৈ আহিছে। সেইকাৰণে কৈছে does not bother him. Though there was a hole in one of the shoes, but Sahib was very happy to wear them. কিন্তু সাহেবে যথেষ্ট আনন্দিত হৈছিল, সুখী হৈছিল। For one who has walked barefoot even shoes with a hole is a dream come true. কাৰণ যিটো ল'ৰাই জীৱনত কেতিয়াও জোতা চেণ্ডেল পিন্ধি পোৱা নাই, যাৰ হেঁপাহ মনত আনন্দ আছিল, সেই ল'ৰাটোৱে ফটা চিঙা হ'লেও জোতাপাত পিন্ধি মনত যথেষ্ট আনন্দিত হৈছিল। But the game he is watching so intently is out of his reach. কিন্তু যিটো খেলা, যিটো গেম সি ক্লাব ঘৰত চাই আছে so intently, খুব আগ্ৰহেৰে, ইগাৰলি, সেই টেনিছ গেমটো কিন্তু তাৰ জীৱনত ঢুকি পোৱাৰ পৰা বহু নিলগত, out of his reach. This morning Sahib is on his way to the milk boat. Actually, on that winter morning, whenever he was standing behind the fenced gate and watching the two young boys who were playing tennis, but on that very morning, Sahib actually কলৈ গৈ আছিল, মিল্ক বোটলৈ গৈ আছিল। সি খেল চাবলৈ যোৱা নাছিল, তাৰ উদ্দেশ্য আছিল, গন্তব্যস্থল আছিল মিল্ক বোট, গাখীৰৰ দোকানলৈকে সি গৈ আছিল। In his hand is a steel canister. Sahibৰ হাতত এটা ষ্টীল কেনিষ্টাৰ, ষ্টীলৰ পাত্ৰ এটা আছিল। I now walk in a tea stall down the road, he says, pointing in the distance. Sahibe কৈছে, I now walk in a tea stall down the road. Now Sahib is not a lecturer, now he is a worker in a tea stall. এতিয়া সাহেবে চাহৰ দোকানত কাম কৰে। I am paid 800 rupees and all my meals. আনকি তাৰ বাবে সাহেবে 800কে দৰমহা পায় আৰু তাৰ গোটেইখিনি খোৱা বস্তু পায়, তাৰ কোনো অভাৱ অনাটন এতিয়া নাই। Does he like the job? I asked. গতিকে যিটো ল'ৰাই এটকাৰ কাৰণে হাহাকাৰ কৰি ফুৰিছিল, সেই ল'ৰাটোক অথৰে সুধিছে তেওঁ সন্তুষ্ট হৈছে নে এই কামটো কৰি। His face I see has lost the carefree look. কিন্তু দেখা গ'ল যে চাহেবৰ মুখত উদ্বেগহীন দৃষ্টি, carefree look, অৰ্থাৎ চাহেব was not happy to work at the tea stall. The steel canister seems heavier than the plastic bag he would carry so lightly over his shoulder. চাহেবৰ হাতত এটা ষ্টীলৰ পাত্ৰ, আৰু এটা সময়ত তাৰ আছিল প্লাষ্টিক বেগ কান্ধত। কিন্তু এতিয়া কি যথেষ্টখিনি যেন কষ্ট অনুভৱ কৰিছে, হেভিয়াৰ, গধুৰ অনুভৱ কৰিছে। The bag was his. সেই যে বেগখন, প্লাষ্টিক বেগখন আছিল চাহেবৰ নিজৰ। The canister belongs to the man who owns the tea shop. আৰু চাহেবে যে এতিয়া ষ্টীলৰ পাত্ৰটো লৈ আছে, সেইটো চাহেবৰ নিজৰ নহয়। সেই কেনিষ্টাৰটোৰ মালিক হৈছে, ওনাৰ হৈছে চাহৰ দোকানখনৰ, টি শ্বপখনৰ মালিকজনেই হৈছে সেই কেনিষ্টাৰটোৰ মালিক।
Sahib is no longer his own master. Sahib etia nije nijor malik nohoy, master nohoy, goraki nohoy. Now Sahib is bound to work at the tea stall according to the order of the owner of the tea stall. Now Sahib is no longer own master. His freedom is totally gone. Sahibor ji স্বাধীনতা আছিল, নিজৰ ইচ্ছামতে সাহেবে আগতে ৰেক পিকিঙত গৈছিল, মন গলে যাব পাৰে, মন নগলে শুই থাকিব পাৰে। কিন্তু এতিয়া টি ষ্টলৰ মালিকৰ নিৰ্দেশ মতে সাহেবে সকলো কাম কৰিবৰ কাৰণে বাধ্য। So though now Sahib gets 800 rupees and all his meals, but he is not happy to work at the tea stall because his freedom, his liberty is totally gone. Now he is bound to work everything according to the order of the owner of the tea stall. টি ষ্টলৰ মালিকৰ নিৰ্দেশ মতে এতিয়া সাহেবে সকলোখিনি কৰাৰ কাৰণে নিশ্চিতভাৱে বাধ্য হৈ পৰিছে। আৰু সেইবাবে সাহেবে যদিও আগতে ৰেক পিকিং কৰিছিল, ৰেক পিকাৰ আছিল, প্লাষ্টিক বেগ আছিল, গধুৰ বা লেতেৰা আছিল, ডাৰ্টি আছিল, কিন্তু সাহেব যথেষ্টখিনি আনন্দিত আছিল, কাৰণ তাৰ স্বাধীনতা আছিল। আৰু এতিয়া যদিও সি 800 rupees পায় এণ্ড অল হিজ মিলছ, খোৱা বস্তু পায়, ষ্টীলৰ পাত্ৰ লৈ আছে, তথাপিতো কিন্তু সাহেবে মুঠেই সুখী নহয়, কাৰণ হি ইজ নো লংগাৰ হিজ ওন মাষ্টাৰ। কাৰণ সি নিজে নিজৰ এতিয়া মালিক নহয়, তাৰ ওপৰত এতিয়া মালিক আছে, ওনাৰ এটা টি ষ্টল আছে, আৰু টি ষ্টলৰ মালিকৰ নিৰ্দেশ মতে সাহেবে সকলোখিনি কৰাৰ কাৰণে বাধ্য। চ' এইখিনিতে সাহেবৰ কাহিনী শেষ হ'ল। আমি নেক্সট ক্লাছত মুকেশৰ কাহিনী পাম ছেকেণ্ড পাৰ্টত, which is started with the first line, I want to drive a car. I want to drive a car. Second part of মুকেশৰ এইটো পাৰ্ট আমি নেক্সট ক্লাছত পাম। গতিকে I think it's better to stop here for today. Wishing you to meet in the next class. Thank you so much.